নমস্কাৰ মই ৰুবি স্বাগত জনাইছোঁ মোৰ চেনেললৈ আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আজিৰ ভিডিঅ'টোত মই আপোনালোকক কলিয়াছৰ কাটিং কেনেকৈ লগাব আৰু ইয়াক কেনেকৈ জোপোহা কৰিব পাৰি তাকেই দেখাম সাধাৰণতে কলিয়াছটো ইয়াৰ ধুনীয়া পাতৰ কাৰণেই ৰোৱা হয় ইয়াৰ কেইবাটাও ভেৰাইটি আছে ইয়াৰ পাতৰ ৰংবিলাক হালধীয়া ৰঙা গোলপীয়া বেঙুনীয়া বগা আদি বেলেগ বেলেগ ৰঙৰ হোৱা দেখা যায় এই গুটিৰ পৰাও হয় আৰু কাটিঙৰ পৰাও খুব সহজতে ইয়াক লগাব পাৰি আজিৰ ভিডিঅ'টোত মই আপোনালোকক ইয়াক ৰুটিং হৰ্মন ব্যৱহাৰ নকৰাকৈয়ে কাটিঙৰ পৰা কেনেকৈ লগাব পাৰি তাকে দেখাম ইয়াৰ বাবে এনেকৈ গাঁঠিৰ তলতেই আগটো কাটি ল'ব লাগে আৰু তলৰ পাতবিলাক কাটি আঁতৰাই ল'ব লাগে তলৰ পাতবোৰ যদি আমি মাটিৰ তলত পুতি দিওঁ সেইবোৰ পচি যায় সেয়ে তলৰ পাতবিলাক কাটি আঁতৰাই ল'ব এই এনেকুৱা গাঁঠিবিলাকতেই সোনকালে শিপা ওলায় সেয়ে গাঁঠিটো যাতে মাটিৰ তলত থাকে তাক লক্ষ্য ৰাখিব লাগে ইয়াৰ বাবে মই শুকান মাটি শুকান গোবৰ আৰু নদীৰ বালি দুই মুঠিমান মিলাই লৈছোঁ ৰ'দত ভালকৈ শুকাই থকা এনেকুৱা মাটিত ভেঁকুৰ বা অন্য পোক পৰুৱাৰ কণী আদি প্ৰায় নাথাকেই সেয়ে তেনেকুৱা মাটিত ফুলগছ ৰুলে বা এনেকুৱা কাটিং লগালে পুলিটো মৰাৰ চান্সটো কম থাকে আগটো লগোৱাৰ পিছত প্ৰথমবাৰ পানীটো অলপ বেছিকৈ দিব লাগে কিয়নো আমি শুকান মাটি ব্যৱহাৰ কৰিছোঁ সেয়ে প্ৰথমবাৰ বেছিকৈ পানী দিব যাতে মাটিখিনি ভালকৈ তিতি যায় এতিয়া ইয়াক প্ৰথম এসপ্তাহৰ বাবে সম্পূৰ্ণ চাহ পৰা ঠাইত ৰাখিব ৰ'দত ৰাখিলে আগটো শুকাই যাব পাৰে সেয়ে সম্পূৰ্ণ চাহ পৰা ঠাইত এসপ্তাহৰ বাবে ৰাখিব লাগে আৰু যদি ওপৰৰ মাটিটো অলপ শুকান যেন দেখে তেতিয়াহে ইয়াত পানী দিব বেছি পানী দিলে আগটো পচি যাব পাৰে মাটিখিনি মাত্ৰ সেমেকাইহে ৰাখিব লাগে সেয়ে বেছি পানী দিব নালাগে এসপ্তাহ বা দহদিনমানৰ পাছত যেতিয়া পুলিবোৰ এনেকুৱা সতেজ হয় তেতিয়া ইয়াক বাহিৰলৈ উলিয়াই দিব লাগে আৰু ৰাতিপুৱা আৰু আবেলিৰ কোমল ৰ'দ পৰা ঠাইত ৰাখিব লাগে কিন্তু দুপৰীয়াৰ টান ৰ'দ পৰা ঠাইত ৰাখিব নালাগে আৰু ইয়াক ৰাতিপুৱাৰ সময়টোত সদায় পানী দিব আবেলি পানী দিব নালাগে আবেলি পানী দিলে ভেঁকুৰ লাগিব পাৰে গতিকে ৰাতিপুৱাৰ সময়টোতহে পানী দিব এই পুলিটো মই এইটো টাবতেই ৰাখিম সেয়ে ইয়াক বেলেগকৈ ৰুইছোঁ আৰু ইয়াক জোপোহা কেনেকৈ কৰিব পাৰি তাকো দেখাম ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিব বিছ পঁচিছ দিনমানৰ পাছতেই এয়া চাওক পুলিবিলাক কিমান ডাঙৰ হৈ গৈছে এতিয়া ইয়াক আমি ডাঙৰ টাবত ৰুব পাৰোঁ নাইবা মাটিটো ৰুব পাৰি যিবিলাক ঠাইত বেলেগ ফুল ভালকৈ নহয় তেনেকুৱা ঠাইবিলাকত এই কলিয়াছটো ৰুব পাৰে এই ফুলজোপাক বিশেষ কোনো যত্ন লোৱাৰ প্ৰয়োজন নাথাকে আৰু বাগিচাখনো ধুনীয়া কালাৰফুল হৈ থাকে খুব ভাল লাগে এতিয়া ইয়াক বেলেগত ৰুবৰ বাবে এনেকৈ খন্তি এখনেৰে তলৰ মাটিখিনিৰ সৈতে উঘালি ল'ব লাগে টানি উঘালিব নালাগে কেতিয়াও টানি উঘালিলে শিপাখিনি ছিঙি আহিব পাৰে সেয়ে মাটিৰে সৈতে খন্তিৰে উঘালি ল'ব লাগে টাবত ৰুলে এই ফুলবিধ চাপৰ আৰু জোপোহা হৈ থাকিলে বেছি ভাল লাগে সেয়ে ইয়াক জোপোহা কৰিবৰ বাবে এনেকৈ ওপৰৰ দুখিলা পাতৰ সৈতে আগটো ছিঙি দিব লাগে যদিহে আগটো ছিঙি নিদিওঁ তেতিয়া ই ওখ হৈ গৈ থাকিব গছজোপা আৰু ইমান সোনকালে জোপোহা নহয় এসপ্তাহৰ পিছত এয়া চাওক গছজোপা এইটো আগ আমি ছিঙিছিলোঁ আৰু ইয়াৰ প্ৰতিটো পাটৰ গুৰিতেই এটাকৈ নতুন নতুন আগ ওলাইছে ওপৰৰ পৰা তললৈকে প্ৰতিখিলা পাটৰ গুৰিতেই নতুন পোখা মেলিছে আৰু এই পোখাবিলাক যেতিয়া অলপ ডাঙৰ হ'ব তাৰো ওপৰৰ আগটো ছিঙি দিলে গছজোপা জোপোহা হৈ গৈ থাকিব আজিলৈ ইমানেই ভিডিঅ'টো কেনেকুৱা লাগিল জনাব যদি ভাল লাগিল তেন্তে লাইক কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ